মানে গাঁৱত আইছো ন এতিয়া মানে এনেকুৱা ড্ৰেছটো মানে বেলেগ ধৰণৰ চাওক চপ্পল আৰু ইয়াৰ ঠাণ্ডাৰ কাৰণে মানে মই আজি এনেই মানে গাড়ী লৈ পেলাই ওলাওঁ বুলি ভাবিছোঁ বতৰটো বহুত ঠাণ্ডা এখন লৈ চাওঁ এখন মানে 2015ৰে আছিলে এতিয়া কি হ'ল সৰু গাড়ী ডাঙৰ গাড়ী হৈ থাকিলে মানে মোৰ এইবিলাক কিতাপ বনোৱা মেচিন আৰু ইণ্টাৰলকিং ব্ৰিক্স বনোৱা মেচিন এইবিলাক ইয়াত লাগি আছে আৰু কাম কৰিব পৰা নাই মানে এতিয়া চবত ঢাকিয়ে থৈ দিছোঁ বতৰটো বহুত বেয়া পানী বৰষুণ মানে কি ক'ম আৰু চব ষ্টপ হৈ আছে কামবিলাক আৰু মই লাহেকৈ এতিয়া ষ্টাৰ্ট কৰোঁ গৈ থাকোঁ আৰু এতিয়া মানে একো কাম নাই ন আহিলোঁ আৰু পথাৰখন চাইছোঁ বৰ ঠাণ্ডা ঠাণ্ডাই আছে চুৱেটাৰ পিন্ধি লৈছোঁ আৰু মানে বহুত পুৰণি চুৱেটাৰ 5 বছৰমান হৈ গ'লে ইয়াতে ঘৰত ৰাখি পেলাই মানে পুৰণা হোৱাই নাই চব পিন্ধি পেলাই ওলালোঁ তো তাৰ গাঁৱৰ ৰাস্তা নহয় একচুৱেলি পথাৰৰ ৰাস্তাটো মানে এনেকুৱাই থাকে কিয়নো ট্ৰেক্টৰ সোমাই থাকে ন তাৰ কাৰণে কি মজা নজৰা চাওক এয়াই চাবলৈ আহিছোঁ মই পথাৰত আহিলোঁ আৰু অকলে অকলে বহিবলৈ ভাল লাগে ন তাৰ কাৰণে মই পথাৰত আহিলোঁ তাৰপিছত ইয়াত মানে কিছুমান ফুল ফুলা দেখিলোঁ পথাৰত মানে জংঘলীয়া ফুল মানে এইটো একচুৱেলি জংঘলীয়া ফুল বুলি নকয় তো মখনা বিবাৰ বুলি কয় মানে চাওক ইয়াত মজাকৈ ফুলি আছে মই দেখুৱাই আছোঁ মোৰ ভিডিঅ' যোনে যোনে চাই আছে ন ইয়াত আহক ল'বলৈ মজাকৈ ফুলি আছে আৰু কেইদিনৰ পিছত মানে পূৰা এই মানে গুটি গুটি হৈ যাব আৰু বহুত মজা হ'ব ইয়াৰ পৰা চাগে কেনেকুৱা দেখিছে মই নাজানো কিন্তু মোৰ আহি পেলাই বহুত ভাল লাগিছে ইয়াত কিউট মানে কোনো নাই মানে ইয়াত মাছৰ অভাৱ নাই মানে মাছ যদি খাবলৈ মন যায় বছ ধৰ আৰু খা পুৰি পুৰি হ'লেও খাব পাৰি চাওক কিমান ডাঙৰ ফিচাৰী জেগা মই এতিয়া বাই বাই কৰি পেলাই গৈ আছোঁ বেলেগ জেগালৈ যাওঁ আৰু চাওঁ মানে কেনেকুৱা মানে ভাল ভাল জেগা কেনেকুৱা আমাৰ গাঁৱতো আছে মানে না বাৰু তেওঁ বহুত মানে মজা লাগি আছে মোৰ এতিয়া ফিল বহুত বেলেগ হয় আৰু অকলে অকলে বেলেগ মানে নিজৰ মগ্নত থাকিব পাৰি কিবা এইবিলাক মানে বেছিভাগ মই অকলে থাকি পেলাই যিবিলাক মোৰ প্লান আছে এইবিলাক মই নিজৰ লগতে ডিছকাছ কৰোঁ আৰু এইবিলাক মানে হৈ থাকে আৰু এইবিলাক কৰি থাকোঁ পাহাৰ আৰু পিছফালে ছানলাইট এতিয়া ইভিনিং হৈ গ'ল ন পিছফালে গুচি গ'ল মানে পশ্চিম নেকি এফালে পূব আছিলে গাঁৱত আহিছোঁ ন এতিয়া মানে এনেকুৱা ড্ৰেছটো মানে বেলেগ ধৰণৰ চাওক চপ্পল আৰু এয়া ঠাণ্ডাৰ কাৰণে আৰু গাড়ী হ'ল দামী গাড়ী ন দেখুৱাই দিছোঁ চাই লওক এয়াৰক্স হয় বহুত খাটা পিকআপ মানে ইয়াৰ পৰা মই বাই বাই কৰি পেলাই এই নাজাৰাটো এৰি পেলাই বাই বাই কৰি পেলাই গৈ আছোঁ মানে এতিয়া বেলেগ নাজাৰাত গৈ আছোঁ এতিয়া ব'লক আপোনালোকে একেলগত ইয়াত তামাম বতাহ মাৰি আছে মানে আপোনালোকে যে শুনিছে চাগে চ চ চ চ আৱাজ শুনি আছে মানে চ চ চ শুনিয়ে থাকিব কিয়নো চাইডে চাইডে একো নাই ন কুৰা আৰু ঠাণ্ডা ঠাণ্ডা বতাহ কিছুমানে গৰু আনিবলৈ আহিছে ময়ো আগতে একচুৱেলি এইটো ৰাস্তাদি গৰু লৈ আহিছিলোঁ এতিয়াতো বাৰু আমাৰ ঘৰত গৰু নাই কিয়নো ট্ৰেক্টৰ আহি গ'ল ন তাৰপিছত মই যেতিয়া বাহিৰত গুচি গ'লোঁ তাৰপৰা আৰু মায়ে চব বেছি দিলে অকলে চম্ভালিব নোৱাৰি চ' এতিয়া আমাৰ ঘৰত গা ধু মানে বিহুত মানে গৰু গা ধুৱাবলৈ এতিয়া গৰুৱে নাই ভাড়াত আনিব লাগিব আৰু চালোঁ আৰু পথাৰখন এতিয়া বাই বাই কৰি পেলাই ঘৰ পিনে গৈ আছোঁ মই এতিয়া আমাৰ মা আৰু আমাৰ মেডামে আহি পেলাই পূৰা কচুটো এক মোনা কাটিছে চাওক সৰু এটা খাল কি কি ছিঙিছে ছিঙিছে আৰু জংঘলীয়া তৰকাৰী মানে আজি আপোনালোকে আহক খাবলৈ যদি খুৱাম আৰু মাছ তাছ নাই আকৌ গাহৰিটো এতিয়া আমাৰ গাঁৱত নাপায় মানে কালি মানুহে পাব আৰু ৰাতিত নাপায় সৰু সৰু মাছ লৈ ল'ম মজা মানে তাৰপিছত চুঙা মাছ দি দিম আমাৰ পথাৰত সৰু সৰু খাল থাকে মানে এনেকুৱা তাৰপিছত সেইফালে মায়ে মানে পূৰা কলমৌ ছিঙি আছে এতিয়া বিহু ছিজন ন মানে এইবিলাক যিবিলাক জংঘলীয়া চব্জি আছে এইবিলাক মানে গজি আছে এতিয়া
মানে ইয়াত আহিলো ন এতিয়া কিবা এটা নহয় কিবা এটা কামটো কৰি দিব লাগিব নহ'লে ৰাতিটো নিদিব ন চব্জিটো এয়া মোনাত লৈ ল'লোঁ মানে এতিয়া খোৱাহে দিন আৰু মানে এক মোনা বনাই ল'লে ন মজা লাগিব খাই পেলাই খা আৰু শু এনেকুৱা মানে দিনটো এনেকুৱা ন বতৰটো এনেকুৱা খাই পেলাই বনাই খাই পেলাই মানে বাছ কম্বললৈ শুই থাক তাম ঠাণ্ডাও ন ৰাতি বহুত ঠাণ্ডা হয় আজিকালি এইটো বিল মানে গঢ়াগী বুলি কয় আগৰ যেনেকুৱা আছিলে এনেকুৱা এতিয়া নাই এতিয়া মানে ইয়াত খণ্ডন কাৰ্য চলিব কেইদিনমান পিছত তাৰপিছত মানে মাছবিলাক থাকিবলৈ জেগা বনাই দিব এয়া গঢ়াগী বিল আমি আগতে ইয়াতে মানে মাছ মাৰে আৰু ইয়াৰ পৰা নি পেলাই খাওঁ ইয়াত মানে পইচা পাতি নালাগে আৰু ইয়াৰ মাছ মানে বিকিব নিদিয়ে বিকি পেলাই পইচা পাতি ল'ব নোৱাৰি মানে আৰু আমাৰ বিক্ৰমে ইয়াত মাছ মাৰি পেলাই খাটৰা মানে পূৰা মাছ লৈ আহিছে ইয়াক উঠাই লৈ যাওঁ তাৰপিছত মাছটো কেইটামান লৈ ল'ম ঘৰাই গৰুলৈ আহিছে মানে সিহঁতৰ পৰাই নিব লাগিব ভাড়াত দাদাই ভাড়াত নিব লাগিব মানে গা ধুৱাবলৈ সিহঁতৰ পৰা ভাড়াত লৈ ল'ম যদি কোনোবা অকণমান কম দামত দিয়ে যদি ক'ব আৰু ইয়াত আমাৰ পাহাৰ বনাই আছে মানে আৰু নেক্সট ইয়াৰ আহিলে ইয়াত পানী আৰু পাহাৰ পোৱা যাব আপোনালোকে কেতিয়াবালৈ চাবলৈ আহিব মজা চুইমিং পুল মানে খাটৰা বনাই দিব ইয়াত চাওক এতিয়া গধূলা হৈ গ'ল ন এতিয়া সকলোৱে মানে এয়া আৰু গৰু চৰু লৈ পেলাই আহি আছে এতিয়া আমাৰ মামাই চাকুৰ লৈ পেলাই পূৰা তামাম ঘূৰি ভিনীহঁতৰ ঘৰ মিটিংটো শেষ হৈ গ'ল ন এতিয়া কাম নাই এতিয়া কি কৰিম কি কৰিম ঠাণ্ডা বতৰ এতিয়া আকৌ এটা কাম বাঢ়িল মোৰ ফটোবিলাক বিচাৰিব লাগে ফটো বিচাৰিব লাগে মেগাজিন বনাব লাগে আৰু গেট বাঁহৰ গেট লোহাৰ নহয় তাৰপিছত আজিৰ ব্লগ মই ইমানতে সামৰণি মাৰিছোঁ সকলোৱে সুখে ভালে থাকিব আৰু এয়া আমাৰ লেচু গছ আৰু ইয়াত মানে এতিয়া মোৰ ঘৰ বনাই আছোঁ মানে কমপ্লিট হোৱাগৈ নাই এয়া মোৰ ঘৰ তাৰপিছত ইয়াত কিছুমান মানে মই ঘৰ আহি পেলোঁতো এইবিলাক দেখাই দিওঁ ইয়াত মানে কিছুমান ডেকৰেশ্যন চলি আছে মানে পূৰা তাৰমান অকণমান চিনেমেটিক ভিডিঅ'ত দেখুৱাই দি আছোঁ বা তাৰপিছত এইফালে পৰা অকণমান দেখুৱাই দিওঁ তাৰপিছত মই ব্লগটো সামৰণি মাৰিম আৰু এয়া আমাৰ ঘৰ মানে বনাই আছোঁ হোৱাগৈ নাই এয়া মোৰ ঘৰ মানে মোৰ মানে আমাৰ ঘৰ আৰু ইয়াত মোমাই তামুলি গজি গ'ল আৰু এইফালে মানে অকণমান লগাই আছোঁ আৰু